नमस्कार বন্ধুসকল আপোনালোক সকলোকে স্বাগতম জানাইছো নাচ ক্রিয়েশনৰ অন্য এটি ব্লগলৈ আজি আমি যাবলৈ ওলাইছো হৰু হজাই গুৱাহাটীৰ ৰেনল গুইটৰ শ্বৰুমলৈ আৰু তাত আমি এখন গাড়ী চাবলৈ যাবলৈ ওলাইছো মোৰ হতে ব্লগটো থাকিব নিশ্চয় ভাল পাব আপোনালোকে ব্লগটো এতিয়া আমি আৰম্ভ কৰো গাড়ি চাম বুলি ভাবিছোঁ আমাৰ বহুদিনীয়া এটা আশা আছিল এখন গাড়ী ল'ম বুলি ভাবি আছিলোঁ আমি কিছু বিশেষ অসুবিধাৰ কাৰণে ল'ব পৰা নাছিলোঁ আৰু লকডাউনৰ পৰিস্থিতি চলি আছিল যিহেতু এতিয়া বৰ্তমান পৰিস্থিতি আমাৰ ভালৰ ফালে আহিছে এতিয়া আমি আমাৰ পৰিয়ালৰ সদস্য মানে মোৰ হাজবেণ্ড মোৰ ভণ্টি মই আৰু কমলা টেঙা কিনিবলৈ বিচাৰিছে কমলা টেঙা মই খুবেই ভাল পাওঁ মোৰ ল'ৰাটো জুচ খাই খুব ভাল পায় সেইখিনি আৰু এতিয়া আমি কমলা টেঙা লৈ আগবাঢ়িম আমাৰ গুৱাহাটীৰ স্থিত শ্ব'ৰুমলৈ মোৰ ভণ্টিকো লগত লৈ লৈছোঁ এয়া ভণ্টি এয়া মোৰ ল'ৰা গান শুনি আছে আগপিনে বহিছে হাজবেণ্ড অকণমান সময়ৰ কাৰণে নামি গৈছে কমলা তেওঁ আনিব গৈছে আমি গাড়ীৰ ভিতৰতে আছোঁ ৱেইট কৰি আছোঁ আজি খুবেই ভাল লাগিছে অকণমান সময় ওলাই আহিছোঁ আমাৰ গাড়ীখন চাম আজি ভালকৈ শ্ব'ৰুমত আমাৰ শ্বপিং গাইডে দেখুৱাই দিব গাড়ীখন আমি গাড়ীখন চাই মেলি যদি হয় আজি আনিম আৰু যদি কিবা বিশেষ অসুবিধা থাকে আমি গাড়ীখন নেক্সট দিনা ডেলিভাৰী কৰি লৈ আহিম গোটেই শ্ব'ৰুমৰ পৰিৱেশটো দেখা পাব আমি ক'ত কি কৰোঁ কি নকৰোঁ গোটেই দিনটোলৈকে ওলাই আহিছোঁ আজি গুৱাহাটীখন ফুৰিম চাম আৰু লগতে গাড়ীখনো চাম আমি মোৰ লগত থাকিম গৈ আছোঁ ৰেনল টৰ্চৰ ৰুমলৈ এয়া আমি পাই গ'লোঁ ৰেনল টৰ্চৰ শ্ব'ৰুম এটা ছিগনেল মাৰ লগে দি গাড়ী কুমাৰী সৰু সজাই কুমাৰী আৰু ছিগনেল মাৰ গুৱাহাটী গেটমেন আছে কিক মাৰলি হ'ল হৰ্ণ বজাতে Thank you.
এতিয়া আমি গাড়িখন চাবলৈ আৰম্ভ কৰিছোঁ। আমাক শ্বপিং গাইডে গাড়িখন দেখুৱাই আছে। শ্ব'ৰুমৰ ভিতৰত আমি চাই আছোঁ গাড়িখন। গাড়িখন আমাৰ হ'ল আইস্কুল হোৱাইট, ৰেনল্ট কুইড আৰ এক্স টি অপশ্যনেল। আৰু এতিয়া আমি গোটেইখিনিয়ে মিলি চাই আছোঁ। আমি গাড়িখন সূক্ষ্মভাৱে নিৰীক্ষণ কৰিছোঁ। প্ৰথমতে আমি বাহিৰৰ লুকটো চাই লৈছোঁ গাড়িখনৰ। তাৰপিছত আমি এতিয়া আকৌ ভিতৰৰখিনি চাওঁ। নাম্বাৰ প্লেট লগতে সেই কভাৰটো লগাই দিলে হ'ল আৰু সেই প্লাষ্টিক কভাৰ আৰু ঘৰ আহি পালোঁ। আহি কাপোৰ সলালোঁ, অকণমান ৰেষ্ট কৰিলোঁ, পাকঘৰ সোমালোঁ। এতিয়া ভাত খোৱা নাই বাৰু, ভাত খাম। আৰু গোটেই দিনটো ব্যস্ততাৰ মাজতে পাৰ হ'ল, গোটেইখিনি কাম আমি সামৰিলোঁ। এতিয়া আমি গাড়ীখন কিনিবলৈ সাজোঁ। এতিয়া অহা সোমবাৰলৈকে আমি ভাবিছোঁ গাড়ীখন আমি শ্ব'ৰুমৰ পৰা লৈ আহিম বুলি, বিশেষ একো অসুবিধা নহ'লে। তেনেহ'লে আজি ব্লগটো এইখিনিতে সামৰণি মাৰিছোঁ। গাড়ীখনৰ সেইদিনাখনৰ ব্লগটোলৈ আপোনালোকে সকলোৱে অপেক্ষা কৰিব। আকৌ এটা নতুন ব্লগত আপোনালোকক লগ পাম। আৰু গাড়ীখন যিখন আমি আনিম সেইদিনাখনৰ ব্লগটো আপোনালোকে চাব।